চাই গৈছোঁ, তামাম মজা আছে। ইমানকেইখন ভাওনা চাইছোঁ, চাৰিদিনমান চাই আছোঁ না, এইখন মানে একদম আল্টিমেট হৈছে। দেখুৱাই দিছোঁ চাওক, দেখুৱাই চাওক, মোৰ ভাওনা চোৱা চেনেল এইযোৰ আৰু ইয়াত দামী চেনেল, দামী চেনেল কেতিয়া পিন্ধি আহিব? দামী মোৰ সেইদিনাখন 2200 টকীয়া ক্ৰক্স গৈছে, ভাল ভাল, যথেষ্ট প্ৰফিট। আমি মোৰ তেনেকৈ হেয়া আছে, মই সেইকাৰণে এইযোৰ চিলেক্ট কৰি লৈছোঁ। নটটো এয়া গৈছে, ৰেঞ্জৰ 500 টকা পাহৰিলোঁ, আজিকালি এইবোৰ ৰেঞ্জৰ কথাই হ'ল, বুজিছেনে? চাহি পাই গ'লোঁ হাবিগাঁও, হাবিগাঁও নামঘৰ গড়গাঁও চাৰিআলিৰ পৰা অকণমান আহি, যোৱাবাৰ যিটো যধিচিমুনি অস্থিদান বিত্তাসুৰূপত ভাওনা মই যিটো দিছিলোঁ, ব্লগ চ্লগ দিছিলোঁ, এইয়াটো এইটো নামঘৰ পাই গ'লোঁ আহি। আজি মানে ঘৰৰ পৰা ষ্টাৰ্ট কৰা নাই, একদম ইয়াৰ পৰাই ষ্টাৰ্ট কৰিছোঁ বিষয়টো। বাকী বলক আমি ভিতৰৰ ফালে যাওঁ, অকণমান মেকআপ চেকআপো চাওঁ। এইটো নামঘৰটো মানে ধুনীয়াকৈ দিছোঁ নামঘৰ ভাগ, আৰু এইফালে দোকান পোহাৰ হৈছে আৰু যে যথেষ্ট ৰাইজো আহিছে আৰু, এতিয়া 11টামান বাজিব হ'ল, আৰম্ভ হ'ব হৈ গ'ল, গায়ন বায়ন হৈ গ'ল অলৰেডি। বাকী এইফালে চব মহিলাৰ সংখ্যা বেছি, আমাৰ পুৰুষৰ সংখ্যাটো কম, এইফালে নাই পুৰুষৰ, চব যথেষ্ট ৰাইজ হৈছে। এইকেইটা আমাৰ গাঁৱৰ, বাহ বাহ, কেতিয়া আহিবলে, কেতিয়া কেতিয়া পালি? অঁ বঢ়িয়া বঢ়িয়া, সেই ল'ৰাকেইটা ঠিকে আছে আৰু, কেতিয়া কেতিয়া পালে, কেতিয়া পালে? এই নাটখনৰ নামটো হৈছে বামন অৱতাৰ, বামনৰ অৱতাৰ মানে আমি প্ৰথম চাম এইখন নাট। বাকী ইয়াৰ মেকআপ হৈ আছে আমাৰ দীপুমণি, দীপুমণি হয়নে? ল'ৰাটো লাগি আছে। ভাবিছোঁ ভাৱৰীয়াখিনি মেকআপ কৰি ক'ত গ'ল, তাত দুজনমানে ভাৱৰীয়া দেখিছোঁ, চব ইয়াত সোমাই আছে, চব ইয়াত সোমাই আছে, বহুত মানুহ আছে ইয়াত, আৰু গোটেই ভাৱৰীয়াখিনি পৰিচয় ল'বলৈ পাৰিমনে নোৱাৰিম নাজানো, চাওঁচোন বাৰু, সুধি সুধি আহিছে, ওলাইছে, কি ধুনীয়া লাগিছে, বহুত মৰম লগাকৈ ওলাইছে মানে, ভগৱান চৰিত্ৰ। কি পৰিচয় দিয়া তোমাৰ? নমস্কাৰ, মোৰ নাম শ্ৰী ৰাহুল বৰা, ৰাহুল বৰা, মই ইয়াৰে হয় বাৰু, ইয়াৰে লোকেল, বঢ়িয়া বঢ়িয়া। নাটখনৰ নাম গম পালোঁ বাৰু, বামন অৱতাৰ, বামন অৱতাৰ, ঠিক আছে, ধুনীয়াকৈ ওলাইছে আৰু ল'ৰাটো। চৈতন্যক আজি কিবা মেৰামতি কাম দিছে নি? অঁ মোৰ মানে আজি এইবোৰ হেৰি কৰিলে, বুজিছানে, মুকুট এটা বনাই আছিলোঁ, তাকে বাকচাই গৈছে, অঁ এইটো মানে নটটো এয়া গৈছে, ৰেঞ্জৰ 500 টকা পাহৰিলোঁ, আজিকালি এইবোৰ ৰেঞ্জৰ কথাই হ'ল, বুজিছানে, এই পালাহি ন, ভালে ভালে পালোহি, পালোহি, কিবা অঁ সৰু ডাঙৰ কৰা পুঠি নিব, এইবোৰ মানে লাইফত এডজাষ্টমেণ্ট বৰ ডাঙৰ বস্তু, এতিয়া দেখিছেনে, বঢ়িয়া বঢ়িয়া লাগি থাকা, ভৱিষ্যত আছে এই মুকুটটো মানে, এজনৰ কাৰণে ঠিক কৰি থকা, এজনৰ কাৰণে ঠিক কৰিছে, হয় দাদাই ভাও কি লৈছে? মই যম যম যম, বঢ়িয়া বঢ়িয়া, এজনে মানে যম বুলি ক'লে ভয় লগা হৈছে, ঠিক আছে দেই। আৰু এইটো আমাৰ কলেজীয়া বন্ধু, নাই বাকী চব ঠিকে আছে, ঠিক আছে, বহুত দিনৰ মই লগ পাইছোঁ ন, বহুত দিনত, বহুত দিনত, বহুত দিনত, বহুত দিনত লগ পাইছোঁ, আজি দিয়া দিয়া, ভালে আছা, বিয়া বেট পাতিলে নি? নাই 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 নাই, এই পাতিলে মাতিব আৰু, মাতি মাতি মাতিম, ঠিক আছে। ল'ৰা নে ছোৱালী অকণমান চিনিবলৈ দিগদাৰ হৈ গৈছে, বাকী ধুনীয়া লাগিছে দেই। কি ভাও আছে? মই অদিতি লৈছোঁ, অদিতি, মাতটোহে গম পাব, এই ইয়াৰে নি, ইয়াৰে, অঁ ইয়াৰে, অঁ বঢ়িয়া বঢ়িয়া। কম লগা ভণ্টি এজনী আহিছে, কি নাম হ'লে? তানিষ্কা, তানিষ্কা, ভাওনা চাবলৈ আহিলে আৰু ন, বঢ়িয়া বঢ়িয়া, কোন ইয়াতে ভাওনা? অঁ এইখিনিতে, এইখিনিতে, অঁ ঠিক আছে, লগ পাই ভাল লাগিলে, মই ফাৰ্ষ্ট টাইম লাইভ ছোৱালীক মানে ব্লগত এনেকৈ পাইছোঁ ছোৱালী। আৰু এজনক চিনি পাইছে নাই, যোৱাবাৰ এজনে ভইচ নুঠিলে, নমস্কাৰ দেই, অঁ মই এতিয়া মই মঞ্চত আছোঁ, অঁ বৰ্তমান মই 2 নং হাবিগাঁও চব যথেষ্ট ৰাইজ দেখিছে, মহিলাই আজি হৰুৱাই দিছে পুৰুষৰ জনসংখ্যা কম, পুৰুষৰ এই আমাৰ ককাই ধুনীয়াকৈ তামোল বিলাই আছে, কিন্তু তাম পাণ আদায় হৈ থাকিলে ককা, হয়নে? পাণ দায় ঠিক আছে, আনকি বৰসভা আছিলে ন, বৰসভা ভালে ভালে গ'ল, ভালে ভালে পাৰ হ'ল আৰু, এতিয়া এই কাৰ্যসূচী মই গায়নক এৰি দিছোঁ আৰু, হয়নে? তেখেতসকলে কি কৰিব? আমাৰ ফেচবুকৰ বন্ধু প্ৰিন্স বুলি জানো, অৰিজিনেল নাম নাজানো, ৰাজদীপ ঠেঙাল, ৰাজদীপ ঠেঙাল, অঁ আহিছোঁ ভাওনা চাম বুলি আজি, মানে খেলৰে হয় ন, খেলৰ ভাওনা আমাৰ, আৰু ককা বোলে এই খেলটো সবতকৈ জ্যেষ্ঠ, এই খেলৰ মই জ্যেষ্ঠ মানুহ, আপোনাৰ পৰিচয়? নাম ভোলাৰাম বৰুৱা, অঁ এই খেলৰ ৱালৰ কাষৰ ঘৰটোৱেই মোৰ ঘৰ, অঁ গতিকে এওঁৰ লগতে সদায় মই আছোঁ, অঁ
আর এখানে চৈতন্যক চিনি পায় আমি ভিডিও তুলে দিব হ্যাঁ নমস্কার আর একজন কমেডিয়ান মাঝে মাঝে বলা দেখো যে ভাওনা চাবলে আহিল মানে মানে নামঘর আমার একই দুটা খেল নামৰ আমনি আজি আয়োজন করেছে আরম্ভ হলেই গায়ন মানে আরম্ভ হলেই স্থানীয় ভাওরিয়াও আছে বহুতখিনি আর মানে মিক্স আপ করে কৈছে আজিকালি মানে কি হয় বস্তুবিল স্থানীয় গাঁওবিলাক গোটেখিনি বস্তু মিক্স আপ করে কৰি থাকা লড়াখিনি মাজতে হয়তো অসমীয়া চলিও থাকে তেনেকে বা তেওঁলোকৰ তালো আমাৰ ইয়াৰ পৰা তেনেকৈ যায় এতিয়া দুহাৰ কৰিছে স্থানীয় পাটকুটিয়াৰ পৰাই কৰিছে তেওঁলোকে মিলাপ্ৰীতি থাকিব লাগে সেইটো মিলাপ্ৰীতি থাকিব লাগে তেনেকৈ চলি আছে বৰ্তমান সময়ত সূত্র ওলালে সূত্রধার রাজা ভাই একদম খুব মরমর আর ইহতিও মানে অকান সংস্কৃতির জড়িত ভাওনা সংস্কৃতির আর দোহার করে শিল্পী সমাজের নাম কি বিচিত্র শিল্পী সমাজ হাড়র গাঁও আর আমার এই রূপজিৎ শর্মা যে নাটক ভিডিও দিছিল একলগে ন একলগে আর এলাকে মানে কোথাও এখন নাটক আখড়া করে আছে ন কোন জায়গা বর্তমান আমি খাটচুকত কৰি আছোঁ আমাৰ ওচৰতে অঁ এই নাটখন নাম কি নাটখন নাম মুৰাৰী কৃষ্ণ বৰবৰিক কীৰ্তন বঢ়িয়া ধুনীয়া নাট আৰু কি তাৰিখ আছে আজি বৰ্তমান 11 তাৰিখ আছে জুলাই 11 তাৰিখ অহা দেওবাৰ অঁ আহিব কোনে কোনে চাই আছে ভিডিঅ' আহি যাব খাটচুক দৈঙৰ পৰা সোমাই আহিলে দৈঙতে পাব অঁ বোলে এই দাদাজনে ময় দত্ত লৈছে আৰু মেকআপ চক না কেনেকুৱা হেভি দিছে ৰিণ্টু শইকীয়া অঁ মোৰ ঘৰ হাৰগাঁও আৰে হাৰগাঁৱত যি মই ব্লগ দিছিলোঁ এজনে বোলে থাকি গ'ল অকণ অসন্তোষ পাইছে নেকি থাকি যায় দেই এইটো বেয়া নহ'ব মানে বহুত ভাৰিয়া থাকে যে নাই সেইটো হয় গতিকে আজি ওলাই গ'ল ফাইনেলি আৰু ভাল লুকছত ওলাইছে হয়নে ভাল লাগিছে নে বন্ধু ভাল লাগিছে অঁ বঢ়িয়া বাকী ভাল হওক তোমাৰ ভিডিঅ'বিলাক চাই থাকোঁ এই চাব পাৰে আপোনালোকে নাচালে কোনে চাব হয়নে বাকী এজন আছে আমাৰ লগত যিগৰাকী মহিলাৰ চৰিত্ৰ আছে মানে ধৰিবই পৰা নাই ছোৱালী নে ল'ৰা বঢ়িয়া ধুনীয়া লাগিছে কি ভাল হৈছে হ'লে বৃন্দাৱলী ন অঁ ইয়াৰে নি নহয় মোৰ ঘৰ পাটকটীয়া মোৰ পাটকটীয়া অঁ আৰু বাকী পৰিচয়টো তোমাৰ নাম মোৰ নাম মিগেন বৰা মিগেন বৰা ন বহুত দিনৰ পৰা কৰি আছে চাগে কিমান পৰা আজি আপোনাৰ ভাওনাৰ লগত মানে সৰুৰ পৰা মানে জড়িত এনেই মহিলা ভাড়া আজি 3-4 বছৰ হৈছে বঢ়িয়া বঢ়িয়া মাতিব পাৰে আপোনালোকৰ গাঁৱত যদি মহিলা চৰিত্ৰৰ প্ৰয়োজন হয় নহয় জানো বঢ়িয়া যোৱা নহয় দূৰত ন যাওঁ বিচিত্ৰ ভাণ্ডাৰৰ এই দাদা লাগি আছে পুৰা ব্যস্ত আজি দেই আমাৰ হাৰগাঁৱৰ ভাণ্ডাৰ আৰু আমাৰ মনোজদা মনোজদা কি ভাল আছে আজি মোৰ ইন্দ্ৰ মনোজদা মানে আমাৰ মৰিং কলেজতে পঢ়া দাদা তাকে কি ভাল লাগিছে আপোনাক দেই ইন্দ্ৰৰ ওপৰত ধন্যবাদ বঢ়িয়া বঢ়িয়া আৰু ধুনীয়া ধুনীয়া ভাও পাই কৰোঁ আৰু মোটামুটি বঢ়িয়া ঠিক আছে ভাল লাগিছে দেই আজিহে লগ পাইছোঁ আপোনাক কওঁ অঁ দাদাজনে মানে নাম চাম ধেৰ ভাও পায় এই বৌ নি মনোজদা বৌ সম্পকদায় মুনি ভাও লৈছে শুক্ৰাচাৰ্য মুনি দৈত্যগুৰু দৈত্যগুৰু শুক্ৰাচাৰ্য মুনি ভাও লৈছে আৰু বঢ়িয়া লৈছে সব মেকআপ চেকআপ কৰি ৰেডি হৈ গ'ল ওলাওকে ৰৈ আছে ন ঠিক আছে বঢ়িয়া বঢ়িয়া ৰেডি হৈছে আৰু মেকআপ ভাওটো হৈছে বান বলিপুত্ৰ বান আমাৰ ভাইটিয়ে মেইন ভাও লৈছে মানে যিহেতু বামন অৱতাৰ বামন অৱতাৰ আৰু এই ভাইটিয়ে বামন ভাও লৈছে হয়নে ভাইটিৰ নামটো নিতুমণি গগৈ নিতুমণি গগৈ ইয়াৰে নে তোমাৰ গাঁও মোৰ ঘৰ পাটকটীয়া অকণমান আগত মানে দুহাৰ কোন জেগা আছিলে পাটকটীয়া নেকি পাটকটীয়া অঁ মানে দুহাৰ য'ৰ পৰা আহিছে আমাৰ মনোজদাহঁতৰ গাঁৱৰ এয়া শুক্ৰাচাৰ্যমণি ওলাইছে
বিদ্যুতদাক লগ পাই গলো। বিদ্যুতদাক সবাই চিনি পায়। আর বিদ্যুতদাক কোথায় আসলে পেলে? আজি একচুয়ালি মানে বেলেগ একটা কামত আইসিল, মোট সিনিয়র এজন আছে, মোট লগর এজন আছে। তো লগর এজন আছে, তো আহিল তো ওসরে ভাওনা চলে আছে, ভালো লাগে ভাওনা করে থাকা লোক রাখব নো। এয়া অনুরাগ, এয়া আমার নিতুদা, আর এজন আমার মৌকুরানী, আর তোমাকতো সবাই চিনি পায়। বাকি ভাল লাগে, ইয়াক চ্যানেলটো চাই থাকো বারো, ভাওনা মানে চাই ভাল পাওয়া, মানে তোমার চ্যানেলটো কেবা রাতে হলে ভাওনা চাও বারো। আমি ভাবো ভাল কাম করেছে, ভালকে করা তাকে। ইয়া চ্যানেল চাই থাকবে, লাইক করব, সাবস্ক্রাইব করব, এনে আৰু ইয়াৰ ভিডিঅ'ত প্ৰায় মোক দেখে চাগে। এতিয়া বহুতখিনি ভিডিঅ' আছে, ভাল লগৰ হয়, ভাল ভাইটি হয়, চাই থাকিব, লাইক কৰিব, চেনেলটো আগবঢ়াই দিব। আজি ভাওনাখনো বহুত ভাল হৈছে, বাকী আজি ভাওনাখন অলপ চাগে কিছু দেৱৰাজে দেখাব, সকলোৱে চাব, ভাল লাগিব। বিদ্যা কৈছো, তামাম মজা আছে, ইমান এখন ভাওনা চাইছো, চাৰিদিনমান চাই আছো না, এখন মানে একদম আল্টিমেট হৈছে, দেখুৱাই দিছো চাওক। এখনে হল সমতল যুদ্ধ, মানে বহুত ভাওৰীয়া যুদ্ধ কৰে, এখন সমতল যুদ্ধ। এইফালে আমাৰ দাদাজনে মানে বিৰাট মজা ভাও কৰিছে। দাদা আপুনি কি ভাল আছিলে? দৈত্যৰাজ বলি। বলি? অঁ, বঢ়িয়া বঢ়িয়া। আৰু ভাল লাগিলে, ভাল চাই। ধন্যবাদ। কোন জেগা আপুনি? মোৰ দৈগুং। দৈগুং ন? বঢ়িয়া বঢ়িয়া, ভাল লাগিছে দেই চাই। মই প্ৰৱেশন দিম, দেৱৰাজত মই প্ৰৱেশন চাব যাওঁগৈ। ডেৰটামান বাজিলে নেকি, আৰু মানে যাওঁগৈ আৰু। ভাওনা মজা হৈছে, এইটো বহুত ধুনীয়া আছে। চাৰিদিনমান ভাওনা চালোঁ, চাৰিদিনতে এখন ভাওনা ভাল আছে নাকি? এখন ধুনীয়া ভিডিঅ', বহুত মজা আছে, চাবলগীয়া ভাওনা আছে মানে এখন বেষ্ট। আৰু বনোগাল, আজিলৈ ভিডিঅ'টো ইমানটোৱে সমাপ্ত কৰিছোঁ। আৰু আপোনালোকে যিখিনি প্ৰৱেশ আৰু ভাওনা যিখিনি চিন, এইটো দেৱৰাজৰ, দেৱৰাজ যিটো মোৰ নতুন চেনেল, তাত পাব, আপোনালোকে ডেছক্ৰিপশ্যনত লিংক থাকিব, আপোনালোকে চাব, ধামধুম ছাবস্ক্ৰাইব কৰক আৰু একদম 1K কৰি দিয়ক পটাপট, বহুত পটাপট, 300 হ'লে আপোনালোকে ছাবস্ক্ৰাইব কৰিছে, যিখিনি নাই কৰা ধাই ধুই যাওক, লিংকত ডেছক্ৰিপশ্যনত লিংক আছে, ছাবস্ক্ৰাইব কৰক। মোৰ লগত মানে ৰাহুল আহিছিলে চাওক, সেইটো কেনেকুৱা লাগে ভাওনা, কেনেকুৱা লাগিলে কওক চাই? ভাজি ভাজি ভাওনা যিমানখন চালোঁ আজি ভাল লাগিলে চাই, মানে এই চাৰিদিনৰ ভিতৰত ন সঁচাকৈ ভাল লাগিলে। আৰু আজি মই বৰ ডেঞ্জাৰ জেগা দি গৈছোঁ গাইজ, এতিয়া এডিট কৰি আছিলোঁ, আৰু এতিয়া টাইম কিমান হ'ল জানে? 3:30, 3:30 বাজিলে, অলপ পিছত পোহৰে হ'ব, গতিকে সেয়াই ইমান ইজিও নহয় ব্লগ বনোৱাটো, মানে এডিট কৰোঁতে বহুত দেৰি লাগে, যে কিবা কিবি ক্লিপ হৈ যায়তো, কাটি বাচি মেলি আৰু যিকেইটা থাকে সেয়া। বাকী ভিডিঅ'টো শেষলৈকে চাইছিলোঁ, ধন্যবাদ, আৰু প্লিজ অকণমান শ্বেয়াৰ কৰিবচোন মোৰ ব্লগবোৰ দেই, থেংক ইউ।